মাহটোৰ কৰ্মচাৰী এটা বান্দৰ। হয়, ঠিকেই শুনিছে, এখন চাহৰ দোকানত কৰ্মচাৰী হিচাপে এটা বান্দৰ। আপুনি কেতিয়াবা ভাবিছে নেকি আটাইতকৈ বিলাসী জীৱন কেৱল জন্তুবোৰৰ বুলি, কিয়নো তেওঁলোকে কেৱল খাব আৰু শুবহে লাগে? তেনেকৈ যদি ভাবিছে তেন্তে ভুল। এই ভিডিঅ'টো চাওক। এটা বান্দৰে কিদৰে ঘৰুৱা কাম কাজত সহায় কৰিবলৈ বাছি লৈছে এই কৰ্ম। চাহৰ দোকানত বাহিৰত বহি থকা মানুহৰ দৰে বান্দৰটোৰ এই বাচন ধোৱা ভিডিঅ'টোৱে খলপনিৰ সৃষ্টি কৰিছে ছ'চিয়েল মিডিয়াত। এই ভিডিঅ'টো ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মৰ ইনষ্টাগ্ৰামত প্ৰথমে এক পেজৰ দ্বাৰা শ্বেয়াৰ হৈছিল। তাৰ পিছতেই ছ'চিয়েল মিডিয়াত টুলপাৰ লগাইছে এই ভাইৰেল ভিডিঅ'টোৱে। নেটিজেনসকলৰ মনত হাঁহিৰ খলকনিৰ সৃষ্টি কৰিছে, লগতে আচৰিত কৰি তুলিছে এই বান্দৰটোৰ ভাইৰেল ভিডিঅ'টোৱে। আনকি ভিডিঅ'টোৰ শেষৰ ফালে বান্দৰটোৱে আকৌ প্লেটখন সঠিকভাৱে পৰিষ্কাৰ কৰা হৈছেনে নাই পৰীক্ষা কৰিবলৈ গুন্ধি চোৱাও দেখা যায়। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি। আপুনি ৰান্ধি ভাল পায় নেকি? যদিহে আপুনি ৰান্ধি ভাল পায়, আপোনাৰ কাৰণে আমি লৈ আহিছো এক সোণালী সুযোগ। আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি। ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক আমাৰ ৱেবছাইটত www.mynewsany.comত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838-ত। মাই ৰেচিপি কামিং চুন। মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম, ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেচ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।